Little love.
आप लोग थोड़ा आगे जाओ। আমি সম্বর্ধনা অনুষ্ঠান আরম্ভ করব বিচাৰিছো। আমি প্রথমতে আমি সম্বর্ধনা জানাব বিচাৰিছো উদ্যোগ তেখেতক সম্বর্ধনা জানাব মণিদীপা বৰকাকতি বাইদেউ। ইয়াৰ পিছতে আমি সম্বৰ্ধনা জনাব বিচাৰিছো দুলিয়াজান সমষ্টিৰ মাননীয় বিধায়ক শ্ৰদ্ধাৰ তেৰেছ গোৱালা ডাঙৰীয়াক। আমি
দাম হয়ে আছে এই তেখেত এই আজি কই এটা ন দামলৈকে আপোনাক কালি মহা মানুহজনলৈকে এই ন দামখিনিও সেই দামৰ লগতে আছে কি এইখিনি হ'ল ফি হ'ল দামৰ ওপৰত প্ৰমোশন দাম কিমান সব এতিয়া আমি ঘৰত পাতিবলৈ হ'লে আপোনাক নাই বা বান্ধি চাও ফুৱা লং লেং বাং হেউ খেন ঔ চানা বৈ চাও চুতন ফা হিদি হিট খেন ছয় তুম চাও নুরু চাও খাও লুমু মছয় কুমায় খেন ইথে দিবান দি হুক দি টাং মছয় কুম সাং ছয় খেন সুব নু চাও বাম হেউ হিদি হিট খেন ছয় কুম ছয় সাং নাই চাও নু চাও খাও কাটু কিন মান দায় খাও বো সুদ গাঙ্গায় বো বিন্দিন নাম ক্লান তাং যা হে হুকুম ফাইক ক্লান তাং যা বাইরেন লুক জাং বো ডাং কাবো আজি অসম সরকারে কেন্দ্রীয়ভাবে এই টিপামৰ পবিত্ৰ স্থানতে মেডাম মেফি অনুষ্ঠান পালন কৰিছে আৰু এই অনুষ্ঠানত যোগদান দিয়াৰ উদ্দেশ্যে মই আমাৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰা ডাঙৰীয়া ডিব্ৰুগড় জিলাৰ বিধায়কসকল আহি উপস্থিত হৈছে স্বৰ্গদেউ চুকাফাৰ প্ৰতিও আজিৰ এই দিনটোত কৃতজ্ঞ অসমবাসীৰ হৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ মই আশা কৰোঁ যে এই মেডাম মেফি অনুষ্ঠানৰ উদযাপনে আমাৰ জাতি উপজাতিৰ মাজত সমন্বয়ৰ এটা আকৌ নিৰ্মাণ কৰিব যিধৰণে স্বৰ্গদেউ চুকাফাই বৰ অসম নিৰ্মাণ কৰিছিল আজিও আমি সকলো জাতি উপজাতি সকলোৱে লগ হৈ সেই বৰ অসমখন শক্তিশালী কৰাৰ কামত নিজকে আকৌ এবাৰ আত্মনিয়োগ কৰিম ছাৰ টিপামৰ এক গুৰুত্বপূৰ্ণ স্থান ইয়াত দেখিবলৈ গৈছে ব্যক্তিগত খণ্ডৰ বাগিচাই ঘেৰি পেলাইছে এইটো এটা চৰকাৰী সম্পত্তি কি হ'ব ছাৰ পিছত এই বিষয়ত মাটিডোখৰ চৰকাৰী অৱস্থাত আছিলনে নাই সেই বিষয়ে মই বহুত নাজানো কিন্তু নাহৰকটীয়াৰ বিধায়ক তৰংগ গগৈ ডাঙৰীয়ে টিপামত লাহে লাহে এটা প্ৰকল্প স্থাপনৰ দিশত আগবাঢ়িছে চৰকাৰেও সহযোগিতা কৰিব আৰু যাৰে মাটি নহওক কিয় সকলোৱে আমাক সহযোগিতা কৰিব বুলি